আকাশে বতাহে চৌদিশে ৰঙৰ সমাহাৰ বলিয়া ফাগুনৰ পছুৱাত ৰঙীন উতনুৱা মন পলাশ মদাৰৰ ৰঙত প্ৰীতিৰ এনাজৰী আজি দৌল উৎসৱ অৰ্থাৎ ফাকুৱা কৃষ্ণ বন্দনা আৰু হোলীৰ গীতেৰে মুখৰিত আকাশ বতাহ জাতি বৰ্ণ নিৰ্বিশেষে ৰাজপথত অগণন জনতাৰ উল্লাস আজি ৰঙৰ উৎসৱ ফাকুৱা অৰ্থাৎ হোলী চৌদিশে মাথুৰ ৰঙৰ সমাহাৰ হোলীৰ উল্লাসত ৰাজপথলৈ ওলাইছে জনতা হাজাৰ হাজাৰ কৃষ্ণ বন্দনাৰে মুখৰিত ৰাজ্যৰ ভিন্ন প্ৰান্ত ফাগুন মাহৰ পূৰ্ণিমাত উদযাপন কৰা হয় ৰঙৰ উৎসৱ ফাকুৱা ফাকুৱাক হোলী দৌল উৎসৱ ফাগুৱা ফাকু মদন উৎসৱ আদি বিভিন্ন নামেৰে জনা যায় সমগ্ৰ ভাৰতবৰ্ষতে হিন্দুসকলৰ প্ৰাচীনতম উৎসৱসমূহৰ ভিতৰত ফাল্গুৎসৱ ফাগুন বা চ'ত মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয় হিন্দুসকলৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণৰ উদ্দেশ্যে এই উৎসৱ পালন কৰা হয় চৌদিশে উৎসাহপূৰ্ণ আয়োজনেৰে উদযাপিত হৈছে দৌল উৎসৱ ইতিমধ্যে বৰপেটা হাউলি নলবাৰী মাজুলীৰ সত্ৰসমূহকে ধৰি ভিন্ন প্ৰান্তত চলিছে ব্যাপক প্ৰস্তুতি উদুলি মুদুলি চৌদিশ শ্ৰীকৃষ্ণৰ বন্দনা আৰু হোলী গীতৰ মূৰ্ছনাৰে মুখৰিত ৰাজ্যৰ আকাশ বতাহ পলাশ শিমলুৰ ৰাঙলীয়া ভাত ৰঙীন চৌদিশ আজি হোলীৰ শুভক্ষণ কাৰোৰে মনত নাই বেজাৰ কাৰোৰে মনত নাই বিৰক্তি কিংবা আক্ষেপ খন্তেকৰ বাবে সকলো দুখ বেজাৰ একাষৰীয়া কৰি আকুৱালি লৈছে ৰং আৰু আনন্দক কিয়নো আজি ৰঙৰ উৎসৱ ফাকুৱা ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদযাপন দৌল উৎসৱ তথা ফাকুৱা পলাশৰ ৰঙতকৈও ৰঙীন হোৱাৰ সময় এয়া চঞ্চল ফাগুনৰ আচলত ধৰি আনন্দ উদযাপন কৰাৰ সময় ফাকুৱা আজি ফাকুৱাৰ ৰঙীন সমাহাৰেৰে ৰাজ্য তথা দেশৰ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে প্ৰতিজন লোকৰ জীৱন ৰঙীন হৈ উঠক আৰু শান্তি আৰু সমৃদ্ধি একতাৰ দোলেৰে বান্ধি ৰাখক সমগ্ৰ দেশবাসী হোলীৰ হিয়া ভৰা শুভেচ্ছাৰে নিউজ ডেস্ক এনি টক্স এনি টক্স হুতৰ বিপৰীতে ৰাইজৰ স্বাৰ্থ